নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক দীপশিখা দেৱী চেনেললৈ। আজি মই এই ভিডিঅ'টোত আপোনালোকৰ বাবে এল'ভেৰা জেলৰ 5টা সহজ উপায় লৈ আহিছোঁ, যি আপুনি গৰমকালিত সহজতেই ব্যৱহাৰ কৰিব পাৰিব। মই এল'ভেৰা জেলৰ যি উপায় ক'ম, সেই উপায়কেইটাত আপুনি ঘৰত পোৱা এল'ভেৰা জেলো ল'ব পাৰে, নহবা আপুনি পতঞ্জলীৰ এল'ভেৰা জেলো ব্যৱহাৰ কৰিব পাৰে। গৰমকালিত আমাৰ ছালখন অইলি হৈ পৰে, সেয়েহে মই আপোনালোকক পতঞ্জলী এল'ভেৰা জেলটো ব্যৱহাৰ কৰিবলৈ ক'ম, কিয়নো পতঞ্জলী এল'ভেৰা জেলটোত কিছু পৰিমাণে আমাৰ ছালৰ অইলক বেলেঞ্চ কৰি ৰখাৰ ক্ষমতা আছে, লগতে আমাৰ ছালখনক সূৰ্যৰ ৰশ্মিৰ পৰাও বচায়। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক কৈ দিওঁ, যদিহে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মই আগতে পতঞ্জলী এল'ভেৰা জেলক চুলিত কেনেদৰে ব্যৱহাৰ কৰিব পাৰে তাৰো এটা ভিডিঅ' বনাই থৈছোঁ, যদিহে আপোনালোকে চাব বিচাৰে তেনেহ'লে মই আপোনালোকক লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম। ডেছক্ৰিপশ্যন বক্সত গৈ সেই ভিডিঅ'টো চাব পাৰিব। গৰমকালিত এল'ভেৰা জেলক আপুনি এজ এ মইশ্চাৰাইজাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে, কিয়নো এল'ভেৰা জেল তেলেতীয়া নহয়, লগতে এল'ভেৰা জেলত ভিটামিন ই, ভিটামিন চি আছে, যি আমাৰ ছালখন মইশ্চাৰাইজ কৰি ৰাখে, লগতে আমাৰ ছালখন ডেমেজ হোৱাৰ পৰাও বচায়। এল'ভেৰা জেলৰ 2 নম্বৰ উপায়টো হ'ল, গৰম দিনত আমি বাহিৰলৈ ওলালেই প্ৰখৰ ৰ'দৰ বাবে আমাৰ ছালখন ক'লা পৰি যায়, লগতে আমাৰ ছালখন জ্বলি উঠাৰ দৰে লাগে। যদি আপোনাৰ ছাল সূৰ্যৰ ৰ'দৰ বাবে ক'লা পৰি গৈছে, লগতে আপোনাৰ ছালখনত জ্বলন হৈছে, তেতিয়াহ'লে আপুনি বাহিৰৰ পৰা অহাৰ পিছত ভালদৰে মুখ ধুই এল'ভেৰা জেল ব্যৱহাৰ কৰিব। এনেদৰে এল'ভেৰা জেল ব্যৱহাৰ কৰিলে আপোনাৰ ছালখন ক'লা হোৱাৰ পৰাও বচাব, লগতে আপোনাৰ ছালখন ঠাণ্ডাৰ অনুভৱ দিব। যদি আপোনাৰ ছালৰ ছিদ্ৰবিলাকো সৰু সৰু গাঁতৰ দৰে হৈ পৰিছে, তেনেহ'লে আপুনি এল'ভেৰা জেল ব্যৱহাৰ কৰিব পাৰে, কিয়নো গৰমকালিত আমাৰ স্কিনখন অইলি হৈ পৰে। আমাৰ ছালখন অইলি হৈ যোৱাৰ পিছত আমাৰ অইলবিলাকে আমাৰ মুখলৈ ধূলি মাকতিবিলাক সামৰি লয়, সেয়েহে আমাৰ ছালৰ ছিদ্ৰবিলাক ডাঙৰ হৈ পৰে। যদি আপুনি এল'ভেৰা জেল সদায় ব্যৱহাৰ কৰে, তেনেহ'লে আপোনাৰ ছালৰ ছিদ্ৰবিলাক টাইট আৰু সৰু হৈ পৰিব। এল'ভেৰা জেলৰ 4 নম্বৰ ব্যৱহাৰটো হ'ল, গৰমকালি আপুনি এল'ভেৰা জেলক এজ এ ডে ক্ৰীম, লগতে এজ এ নাইট ক্ৰীম হিচাপে ব্যৱহাৰ কৰিব পাৰে, কিয়নো এল'ভেৰা জেল তেলেতীয়া নহয়। যদি আপুনি ঘৰত থাকে বা ঘৰুৱা কামত ব্যস্ত থাকে, তেনেহ'লে আপুনি এল'ভেৰা জেলক ডে ক্ৰীম হিচাপে ব্যৱহাৰ কৰক, লগতে আপুনি এল'ভেৰা জেলক নাইট ক্ৰীম হিচাপে ব্যৱহাৰ কৰিব পাৰে। মই সদায়ে ৰাতি ফেচ ৱাছ কৰাৰ পিছত এল'ভেৰা জেল লগাই শুই যাওঁ। আপুনিও এনেদৰে এল'ভেৰা জেল নাইট ক্ৰীম হিচাপে ব্যৱহাৰ কৰিব পাৰে। এল'ভেৰা জেলৰ 5 নম্বৰ ব্যৱহাৰটো হ'ল, এল'ভেৰা জেলক আপুনি ফেচিয়েল ট'নাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰে। ফেচিয়েল ট'নাৰ বনাবলৈ আপুনি এটা স্প্ৰে বটলত আধা ফিল্টাৰ পানী লৈ এচামুচ এল'ভেৰা জেল মিলাই ভালদৰে মিহলাই ল'ব আৰু গা ধোৱাৰ পিছত আপোনাৰ মুখত স্প্ৰে কৰিব। যদি আপোনাৰ ওচৰত স্প্ৰে বটল নাই, তেনেহ'লে আপুনি কপাহৰ সহায়তো এই ফেচিয়েল ট'নাৰ ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে দেখিলেনে আমি এল'ভেৰা জেলক কিমান সহজভাৱে ব্যৱহাৰ কৰিব পাৰোঁ? যদি আজি এই মোৰ ভিডিঅ'টো ভাল লাগিলে, তেনেহ'লে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে আপোনালোকে যদি এল'ভেৰা জেলক চুলিত কেনেদৰে ব্যৱহাৰ কৰে তাক জানিবলৈ বিচাৰিছে, তেনেহ'লে মোৰ ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যন বক্সত চাবলৈ নাপাহৰিব। পুনৰ লগ পাম মই এটা মোৰ নতুন ভিডিঅ'লৈ, তেতিয়ালৈ ধন্যবাদ।